তোমাৰ মৰমক বিচাৰি। তুমিতো নাজানা মোৰ মনত চলি থকা তোমালৈ অযুত মৰমবোৰৰ কথা। মন যায় কেতিয়াবা কৃত্ৰিমতাৰ যুগৰ পৰা প্ৰকৃতিৰ লগত আবদ্ধ হৈ তোমাৰ লগত অভিমান কৰিবলৈ। মৰমবোৰক যেন প্ৰকৃতিৰ লগত বিলীন কৰি প্ৰেমৰ ঠিকনা বিচাৰিম তোমাৰ লগত। তুমি আহিবানে বুৱতী নৈৰ ওচৰলৈ? নৈৰ পাৰত বহি হাতত হাত থৈ প্ৰেম নামৰ সাগৰখনত একেলগে ভৰি দিম। ইমান দিনে আছিলোঁ মই অকলে, তুমি আহি জীপাল কৰি দিলা মোৰ হৃদয়ৰ কোণে কোণে। তুমি যে মোক কোৱা মোৰ খং নুঠাবাচোন। আন ল'ৰাৰ সৈতে কথা পাতি কোনোবাই কিবা ক'লে তুমি কোৱা আঁতৰি থাকিবা সিহঁতবোৰৰ পৰা আৰু কেতিয়াও নামাতিবা। তোমাৰ বাৰু ভয় লাগে নেকি মই আনৰ হৈ তোমাৰ পৰা আঁতৰি যাম বুলি? সেয়া কিন্তু ভুল ভাবিছা, কিয়নো তোমাৰ স্থান কোনোবা বেলেগে লোৱাৰ সাহস কাৰোৰে নাই। অনুপমা চকুৱে তোমাৰ প্ৰীতি অসীমহানে। মোক খং কৰাৰ অভিমান কৰাৰ অধিকাৰ কেৱল তোমাৰ। এতিয়া দিনটোৰ আৰম্ভণি আৰু সামৰণি তোমাৰ সৈতে। আজিকালি প্ৰতিটো মুহূৰ্ত পাৰ কৰোঁ কেৱল তোমাৰ নামতে। ধন্যবাদ।